হাই এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। খবর ভালনে সকলোরে? মই অন্তরে আশা করো সকলো যেন ভালে থাকক সদায়। হাবিয়ে বননিয়ে ঘুরি ফুরি বড় ভাল পাও, আপনাদের ভাল পায়নে বারো? চাকসুন এই শুকান গছডালতো কিমান সৌন্দর্য লুকায় আছে। আকাশ সুন্দর, বতাহ সুন্দর, সকলোবোৰ সুন্দর এই কারণে যে সুন্দর মোৰ মন। মনটো সুন্দর থাকিলে সকলোবোৰ সুন্দর সুন্দর দেখা পায়, হয়নে বাৰু কথাষাৰ? লাজুকী বন স্পৰ্শ কৰি আজিও ভাল লাগে, চাবচোন এবাৰ চুই পেলাই সৰুকালৰ কথাবোৰ মনত পৰি যায়, হয়নে? আমি সকলোৱে ভাত খাওঁ, কিন্তু সদায় প্লেটত খাওঁ। আজি মোৰ কলপাতত ভাত খাবলৈ মন গ'ল। চাওকচোন, আমি দুটাই বহি পেলাই হাজবেণ্ড আৰু মই কলপাতত ভাত খাম এতিয়া। চাওক কি ভাল লাগে, কলপাতত ভাত খোৱাৰ মজাটোৱে বেলেগ, নহয়নে বাৰু? এখেত প্ৰথম ওলাইছে, তাকো অকণমান হাতখন দেই, মোৰ হাজবেণ্ড হয় এয়া। এয়া বিলাহী, তিয়ঁহ, পটল, চিকেন ড্ৰাই ফ্ৰাই, এইটো আপোনাৰ শাক আৰু গ্ৰীণ চাটনি। ভাত আমি সকলোৱে খাওঁৱেই, সদায় একেধৰণৰ আৰু একঘেয়ামি হৈ যায় দিয়কচোন। অৱশ্যে মই ভাবোঁ সেইবুলি আপোনালোকে কিভাৱে নাজানো। কেতিয়াবা আমি পীৰাত খাব লাগে, কেতিয়াবা মূঢ়াত বহি, কেতিয়াবা টেবুলত বহি, কেতিয়াবা কাঁহৰ কাঁহীত, কেতিয়াবা চিচাৰ প্লেটত, হয়নে? আজি ভাত সাজৰ সোৱাদটোৱে কিন্তু বৰ বেলেগ দেই। কলপাতত ভাত খোৱা নাজানো কেলৈ ইমান আমেজ লাগে, মই কিন্তু বৰ ভাল পাওঁ। খোৱা বোৱা কৰি অকণমান আৰাম কৰি ল'লোঁ, এতিয়া অন্য এটা অন্য অলপ কাম কৰিব লগা আছে। এজোপা মোৰ গোলাপ বহুত ডাঙৰকৈ বহুত দীঘলীয়াকৈ বগাইছে, কিন্তু সাৰ পানী নাইকিয়া হৈ পেলাই, পানীটো যথেষ্ট পাইছে বাৰু বাৰিষাত, কিন্তু সাৰ চাৰ নাই, একো মই সাৰ দিয়াই নাই, তো সেইটো কাৰণে অলপমান বেয়া হৈছে। আজিৰ পৰা অকণমান লাগিব লাগিব আৰু এইবোৰত। মোৰ সাৰ মই কি দিওঁ তাৰ ওপৰত মই এটা ভিডিঅ' বনাইছিলোঁ, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰে। যিটো মই সাৰ ব্যৱহাৰ কৰোঁ, আপোনাৰ গছৰ মানে ৰং ৰূপ চব চেঞ্জ হৈ যাব খুব সোনকালে, মানে তাৰ আচৰটো দেখা দিয়ে। যিটো সাৰ মই ইউজ কৰোঁ, দুদিন বা তিনিদিনৰ পিছতে গছজোপা আপুনি হেল্দি দেখা পাব। ফুলৰ গছ হওক বা ফল ফুলৰ গছ হওক বা জেনেৰেল পাতৰ গছেই হওক, তো খুব বেছি ভাল এই সাৰটো। দিবলৈও একো প্ৰব্লেম নাই, আপুনি সপ্তাহত এবাৰ দিলেই হ'ল, বা দুবাৰো ইউজ কৰিব পাৰে, তেনেকুৱা কোনো কথা নাই। তিনিবাৰ খালি ইউজ নকৰিব আৰু। খুব ভাল সাৰটো বনাবলৈ আৰু দিবলৈও খুব ভাল, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, যাৰ যাৰ ইণ্টাৰেষ্ট আছে এইটো বিষয়ৰ ওপৰত চাই ল'ব পাৰিব। গছবোৰত সাৰখিনি দিয়াৰ পিছত এনেকুৱা লাগে যেন বহুত ডাঙৰ কাম এটা মই কৰিলোঁ, মোৰ বহুত ৰিলেক্স লাগে, বহুত ডাঙৰ কাম এটা কৰিলোঁ যেন। তাৰপিছত আৰু এসপ্তাহৰ কাৰণে মই ফ্ৰী, ধৰি লওক এসপ্তাহৰ পিছত মই আকৌ ইউজ কৰিলোঁ। আজি দিলোঁ নহয় সাৰখিনি, মই নেক্সট এইখিনি সাৰ আকৌ ভিজাই থ'ম। এসপ্তাহলৈকে যদি মই যিটো বস্তু দিওঁ সেইটো যদি ভিজাই থওঁ, খুব ভালকৈ মানে আপুনি ৰিজাল্টটো পাব। এসপ্তাহ ভিজাই থ'ব লাগে। এই দুজোপাও গোলাপ হয়, বহুত বেছি ফুল লাগে, কিন্তু এতিয়া অলপমান বেয়া হৈছে। এতিয়া সাৰ চাৰ দিয়াৰ পিছত, ধৰি লওক আৰু মই এতিয়া সাৰ দিলোঁ নহয়, এসপ্তাহৰ পিছত নতুন পাত ওলাবলৈ আৰম্ভ কৰিব আৰু। পাত ওলাই আকৌ ধুনীয়া ধুনীয়া, মানে বেছ হেল্দি ফ্লাৱাৰ হ'ব। ফুলবোৰ ফুলি উঠি মৰহি যোৱা যিবোৰ ফুল আছে সেইবোৰ কাটি দিব লাগে, তাৰপৰাই আকৌ নতুনকৈ পোখা ওলায়, নতুনকৈ ডাল ওলায়, নতুন পাত ওলায়, তাৰপৰাই আকৌ ফুল ওলাব।
বলক এতিয়া মই অকণমান আপোনালোকক মোটিভেশ্যনেল কাহিনী কওঁ, সঁচা কাহিনী দেই, যিবোৰ শুনিলে নেকি আমাৰ জীৱনবোৰ আমি ধুনীয়াকৈ উপভোগ কৰিব পাৰিম, নিগেটিভবোৰ পজিটিভলৈ আমি কনভাৰ্ট কৰিব পাৰিম। মই ডেল কাৰ্নেগীৰ কিতাপৰ কিছু অংশ পঢ়ি দিছোঁ, শুনকচোন। এয়া কৈছোঁ মই দেই ডেল কাৰ্নেগীৰ কথাৰে। এইবাৰ মোৰ পৰিচিত এগৰাকী মহিলাৰ কৌতূহল উদ্দীপক এটা কাহিনী কওঁ, শুনক। ভদ্ৰমহিলাৰ নাম খেলমা টমছন। তেওঁ বাস কৰিছিল নিউয়ৰ্কত। তেওঁ কৈছিল, যুদ্ধৰ সময়ত মোৰ স্বামী আছিল কালিফৰ্ণিয়াৰ মুজাফে মৰুভূমিৰ এটা প্ৰশিক্ষণ শিবিৰত। মই তেওঁৰ লগতে থাকিম বুলি তালৈ গৈছিলোঁ। ঠাইডোখৰ মোৰ মুঠেও ভাল লগা নাছিল। জীৱনত তেনে বিৰক্তি লগা ঠাইলৈ তাৰ আগতে মই কেতিয়াও যোৱা নাছিলোঁ। তেওঁ যেতিয়া প্ৰশিক্ষণৰ কামত আঁতৰি গৈছিল তেতিয়া মই ঘৰতে অকলশৰে থাকিব লগা হৈছিল। ভীষণ গৰম, প্ৰায় 125 ডিগ্ৰী উত্তাপত শনিমনাখৰ জোপোহানিৰ আঁৰত বহি থকাৰ বাহিৰে কৰিবলগীয়া আন একোৱেই নাছিল। কাৰোবাৰ লগত যে কথা পাতিম তাৰো সুযোগ নাছিল। তাত কেইজনমান মানুহ আছিল, তেওঁলোক আছিল মেক্সিকান আৰু ৰেড ইণ্ডিয়ান। তেওঁলোকে ইংৰাজী প্ৰায় নাজানিছিলে। দিনটো বতাহ বলি আছিল আৰু সেই বতাহত উৰি ফুৰে বালিকণা। উশাহ ল'লেই নাকেৰে বালি সোমায়। সেয়ে পাতল কাপোৰ এখন নাকত বান্ধি ল'ব লগা হৈছিল। এনে অৱস্থাত পৰিছিলোঁ যে নিজৰ বাবেই কষ্ট হৈছিল। সেয়ে মা দেউতালৈ এখন চিঠি লিখিলোঁ। তাত লিখিলোঁ, মই আৰু এক মিনিটো সহ্য কৰিব পৰা নাই, ইয়াতকৈ বৰং জেইলত থকাই ভাল। দেউতাই মোৰ চিঠিৰ উত্তৰত মাত্ৰ দুটা শাৰী লিখিছিল। এই কথাখিনিয়ে মোৰ জীৱন যাত্ৰাকেই সলাই পেলাইছিল। দেউতাই লিখা কথাখিনি আছিল এনেধৰণৰ, কাৰাগাৰৰ খিৰিকীৰে চাই আছিল দুজন মানুহ, এজনৰ চকুত পৰিছিল বোকা, আনজনৰ তৰা। শাৰী দুটা মই বাৰে বাৰে পঢ়িলোঁ। নিজৰ মনোভাৱৰ বাবে মোৰ লাজ লাগিল। মই ঠিক কৰি পেলালোঁ মোৰ এই পৰিৱেশৰ মাজতে যিখিনি ভাল তাক মই বিচাৰি উলিয়াম। ময়ো সেই দ্বিতীয় কয়দীজনৰ দৰে আকাশৰ তৰাকে তীৰ বিৰাই থকা চাম, মাটি লেতেৰা বোকা নহয়। মই স্থানীয় মানুহৰ লগত বন্ধুত্ব স্থাপন কৰিলোঁ। তেওঁলোকৰ প্ৰতিক্ৰিয়া লক্ষ্য কৰি অবাক হৈ গ'লোঁ। মই তেওঁলোকৰ বোৱা কটা আৰু নিজস্ব শিল্পকৰ্মৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰাত তেওঁলোকে তেওঁলোকৰ প্ৰিয় বস্তুবোৰ মোলৈ উপহাৰ হিচাপে আগবঢ়ালে। মইতো অবাক হৈ গ'লোঁ। মই লক্ষ্য কৰিলোঁ তেওঁলোকে মোক যিখিনি বস্তু উপহাৰ হিচাপে দিছিল সেইখিনি বস্তু তেওঁলোকৰ অতি প্ৰিয় বস্তু। সেয়ে তেওঁলোকে সেইখিনি টুৰিষ্টসকলৰ ওচৰত বিক্ৰী কৰা নাছিল, নিজলৈ ৰাখি থৈছিল। সেয়ে তেওঁলোকে তেওঁলোকৰ প্ৰিয় বস্তুবোৰ মোলৈ আনন্দ মনেৰে উপহাৰ হিচাপে আগবঢ়োৱাত মই আচৰিত হৈছিলোঁ। মই মৰুভূমিৰ কেকটাছ, ইউকাছ আৰু জোচোৰা গছৰ শোভা দেখি মুগ্ধ হৈ গ'লোঁ। অথচ এইবোৰৰ সৌন্দৰ্যক আগতে মই গুৰুত্ব দিয়া নাছিলোঁ। মই প্ৰেৰী কুকুৰৰ বিষয়ে নানা তথ্য সংগ্ৰহ কৰিলোঁ। মৰুভূমিৰ সূৰ্যাস্তৰ নৈসৰ্গিক সৌন্দৰ্য একান্ত মনে উপভোগ কৰিলোঁ আৰু অত্যত পৰি থকা শামুকৰ খোলা বুটলিছিলোঁ। এই মৰুভূমি লক্ষ লক্ষ বছৰ আগতে সমুদ্ৰৰ তলত আছিল। মোৰ মাজত এনে পৰিৱৰ্তনৰ কাৰণনো কি? মুজাফে মৰুভূমিটো হঠাতে সলনি হৈ যোৱা নাই, ৰেড ইণ্ডিয়ানসকলো সলনি হৈ যোৱা নাছিল। তেনেহ'লে আচল কথাটো হ'ল মই নিজেই সলনি হৈ গৈছিলোঁ। মোৰ মনৰ ভাৱতহে পৰিৱৰ্তন হৈছিল আৰু সেয়েই মোৰ যন্ত্ৰণাঘাতৰ মনক এডভেঞ্চাৰপূৰ্ণ কামৰ প্ৰতি আগ্ৰহী কৰি তুলিছিল। আজিলৈ সামৰিলোঁ বন্ধুসকল। নেক্সট ভিডিঅ'ত ইয়াৰ পিছৰখিনি ক'ম। বহুত ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিব। লাভ ইউ অল, বাই বাই।